প্রাক্তন মন্ত্রী রকিবুল হোসেনৰ গুৰুত্বপূৰ্ণ মন্তব্য বগা ইংৰাজৰ দৰে শাসন চলাব বিচাৰিছে বিজেপি চৰকাৰে প্ৰতিহতমূলকভাৱে জেলত হুমাই সত্যক ঢাকি ৰাখিব নোৱাৰে আৰু বৰপেটা সত্তৰ ন্যায়ালয়ৰ ৰায়ক যুগান্তকাৰী ৰায় একা ৰকিবুল হোসেনৰ কংগ্ৰেছৰ দিনত উজনিত খিলঞ্জীয়া মুছলমানক একো দিয়া নাই বুলিও উল্লেখ কৰিছে আৰু বিজেপিয়ে এতিয়া উজনিত খিলঞ্জীয়া মুছলমানক ৰাজনৈতিক ক্ষমতা দিয়ক মই বাদ চাইছো বুলি মন্তব্য কৰিছে আৰু লগতে মুছলমান মহিলাক ইউনিফৰ্ম চিভিল কোড প্ৰসংগটো অসমৰ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ সন্দৰ্ভত বিধায়ক ৰকিবুল হোসেনে প্ৰতিক্ৰিয়া ব্যক্ত কৰে আৰু ৰকিবুল হোসেনৰ সেই প্ৰতিক্ৰিয়া এই মুহূৰ্তত আমাৰ হাতত আছে আমি সেই প্ৰতিক্ৰিয়া শুনাবলৈ চেষ্টা কৰিম পুনৰ গ্ৰেপ্তাৰ হ'ব পাৰে স্যার আশংকা আছে কাৰণ যিগৰাকী ভিক্টিম আছিলে তেওঁ ইতিমধ্যে ৰাজ্য চৰকাৰৰ পৰা অনুমতি বিচাৰিছে ন্যায়ালয়ে ন্যায় কাম কৰিব চৰকাৰখনে যি প্ৰতিহতমূলক আচৰণ কৰিছে এই কথাবিলাক এতিয়া জল জল পটপটকৈ ওলাই পৰিছে ৰাইজে যুঁজিব আজি আপোনাৰ এনেধৰণৰ কেছত আমাৰ পুৰণা কংগ্ৰেছী লোকসকলে বছৰ কি বছৰ জেলত আছিল কিন্তু বগা ইংৰাজে ইয়াৰ পৰা গুচি যাবলগীয়া হৈছিল সেই ধৰণৰ ডিঙিত টেপা দি প্ৰতিশোধ পৰায়ণ হৈ জেলত সোমাই সত্যক ঢাকি ৰাখিব নোৱাৰে এই কথা বতৰাবিলাকে বহু কথা পোহৰলৈ আনিছে আৰু ন্যায়পালিকাৰ প্ৰতি মানুহৰ বিশ্বাস আৰু বাঢ়িছে আইনৰ প্ৰতি আদালতৰ প্ৰতি সাধাৰণ মানুহৰ বিশ্বাস বাঢ়িছে আৰু ইয়াৰ ফলশ্ৰুতিত মানুহে যিটো ভয় ভংকাত ভুগিছিল তাৰ অকণমান হ'লেও তেওঁলোকে সকাহ পাইছে মই ভাবোঁ যে এই ক্ষেত্ৰত এক যুগান্তকাৰী ৰায় আমাৰ দিছে সেই ৰায়ৰ ফলত আজি আমাৰ যিখিনি অসহায় হৈ থকা ভয়ত থকা লোকসকলে যথেষ্ট অলপ নহয় যথেষ্ট হ'লেও সকাহ পাব আৰু ন্যায়পালিকাৰ প্ৰতি বিশ্বাসটো বাঢ়িব আৰু এইটোৱে গণতন্ত্ৰক আৰু সবল কৰিব মই ভাবোঁ যে তেওঁলোকে খিলঞ্জীয়া মুছলমান অন্য মুছলমান এইবিলাক ভাগ কৰি তেওঁলোকে যিটো এটা পৈশাচিক আনন্দ পাইছে এইটো যেতিয়া সিদ্ধান্ত ল'ব মানুহে এই কথাবিলাক নাচায় যদি খিলঞ্জীয়া মুছলমানক তেওঁলোকে কোৱাৰ দৰে তেওঁলোকে কোৱাৰ দৰে স্পষ্টভাৱে তেওঁলোকে কৈছে যে উজনিত কংগ্ৰেছৰ দিনত খিলঞ্জীয়া মুছলমানসকলে ৰাজনৈতিক ক্ষমতা পোৱা নাই মই স্পষ্টকৈ কৈছোঁ ডাঙৰ কথা এটা কৈ আছোঁ মই ভাবোঁ যে বিজেপিয়ে নিশ্চয় উজনিত ৰাজনৈতিক ক্ষমতা যিটো বুজাইছে খিলঞ্জীয়াক দিব আৰু খিলঞ্জীয়া মুছলমানে খুব ভাল পাব গতিকে মই বাট চাই আছোঁ যে খিলঞ্জীয়া মুছলমানক নিশ্চয় উজনিৰ কথা কৈছিল তেওঁলোকে উজনিৰ কংগ্ৰেছে উজনি অসমীয়া খিলঞ্জীয়া মুছলমানক একো দিয়া নাই মই আশাৰে বাট চাই আছোঁ যে বিজেপি নিশ্চয় খিলঞ্জীয়া মুছলমানক ৰাজনৈতিক ক্ষমতা দিয়াৰ কাৰণে তাত তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব ৰাইজে নিশ্চয়কৈ তেতিয়া তেওঁলোকক ভাল পাব মহিলা আছে মুছলিম মহিলা মানে মুখ্যমন্ত্ৰী এটা কৈছে এই চিভিল কোড বুলি পেলাই যিখন তেওঁলোকৰ কথাটো হ'ল যে তেওঁলোকে বজাৰত এনেকুৱা ধৰণৰ কথাবিলাক এৰি দিয়ে আৰু আমি এই কথাবিলাকত মূৰটো সোমোৱাই দিব লাগে আৰু তেতিয়া এই ৰাইজে যে আজি বস্তুৰ দাম যে বাঢ়িছে সেইবিলাক যাতে মানুহৰ মনলৈ নাহে আজি বিহু গ'ল বিহুৰ সময়ত মানুহৰ হাহাকাৰ অৱস্থা হ'ল কিন্তু মই এটা কথা ক'ম আজি আপোনালোকক কি ঈদৰ সময়ত অলপ আপোনাৰ বিক্ৰীটো ভাল বুলি কৈছে তাৰমানে এই মানুহখিনি যিখিনি মানুহে ভাবিছে যে চৰকাৰখনৰ মুখাপেক্ষী হৈ থকাৰ প্ৰয়োজন নাই সেই মানুহখিনি কৰ্ম কৰি তেওঁলোকে বোধহয় দুপইচা অৰ্জন কৰিছে গতিকে তেওঁলোকে নিজেই এইবাৰ ঈদ ভালকৈ পাতিব মই এটা গুৰুত্বপূৰ্ণ কথা কৈছোঁ ঈদ পাতিবৰ কাৰণে কিছু বয় বস্তু কিনা বহুতে কৈছে যে এইবাৰ বজাৰ ভাল কিন্তু বিহু সময়ত মানুহৰ মনবিলাক বেয়া কাৰণ তেওঁলোকে চৰকাৰখনৰ প্ৰতি বহুত আশাবাদী হৈ আছিল চৰকাৰখনে দাম বঢ়াই দিলে বিভিন্ন জা জলপানৰ দাম বাঢ়ি গৈছে কাপোৰ কানিৰ দাম বাঢ়ি গৈছে পেট্ৰলৰ ডিজেলৰ দাম বাঢ়ি গৈছে আজি আকৌ এতিয়া কৈছে যে বিৰোধীৰ দলবিলাকৰ য'ত চৰকাৰ আছে তাত বাঢ়ি তাত নকমায় কিয় গতিকে এই কথা বতৰাবিলাক নিজৰ মুখখন বালিত সোমাই দি গাটো নেদেখা এটা ভাও জুৰিছে ৰাইজে সকলো কথা বুজি পাইছে বিৰোধীৰ কথাটো বিৰোধীয়ে কৰিব আমি অসমৰ কথা অসমত কৰিম আজি আপোনাৰ ঈদলৈ আৰু এটা দিন আছে মই আপোনালোকৰ ইয়াত আহিছোঁ বোধহয় ঈদৰ আগলৈকে আৰু আহিব নোৱাৰিম গতিকে প্ৰথমে আপোনালোকৰ ইয়াৰ পৰাই সমূহ ৰাইজলৈ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোলৈকে পবিত্ৰ ঈদৰ মই মোবাৰক জনাইছোঁ ঈদ মোবাৰক জনাইছোঁ ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ঈদৰ যোগেদি আমাৰ মাজত মিলা প্ৰীতি বাঢ়িব আমাৰ মাজত ভাতৃত্ববোধ বাঢ়িব আৰু আমি ভয়ভীত নোহোৱাকৈ গোটেই বছৰটো সুখে শান্তিৰে সমৃদ্ধিৰে